নমস্কাৰ লৈ আহিছোঁ এটা অনুভৱ শীৰ্ষক কথকতা। তোমাৰ সৈতে কথা পতাৰ অপেক্ষা এক নিচা হৈ পৰিছে। সমগ্ৰ দিনৰ ভাগৰ পাহৰিব পৰাকৈ কথাবোৰ উশাহ হ'ব ধৰিছে। আত্মবিশ্বাসৰ কথা, দৃঢ়তাৰ কথা, ধৈৰ্যৰ কথা, বহু পায়ো একো নোপোৱাৰ কথা। তোমাৰ সৈতে কথা পতাৰ অপেক্ষা এক নিচা হৈ পৰিছে। জোনাকত এন্ধাৰ সৰাৰ দৰে তোমাৰ সোঁৱৰণিৰ সময় সৰিছে। পুৰণি হৈও কেঁচা হৈ থকা বুকুৰ ঘাঁ টুকুৰাৰ কথা, দুচকুত সাজ খাই থকা একান্ত নিজা সপোন এটাৰ কথা, পোৱা নোপোৱাৰ বিষাদ গাথা। তোমাৰ সৈতে কথা পতাৰ অপেক্ষা এক নিচা হৈ পৰিছে। ওৰে জীৱনৰ আক্ষেপ উজাৰি দিব পৰাকৈ কথাবোৰ নিয়ৰ সৰাৰ দৰে টোপ টোপকৈ সৰিছে। বিচাৰি হাবাথুৰি খোৱা চৰাইজনীৰ কথা, জন অৰণ্যত নিজকে বিচাৰি নোপোৱাৰ কথা, সকলো থাকিও ডাল দৰিদ্ৰ হোৱাৰ অনুভৱৰ কথা। কথাবোৰ মিছিল হৈ মোৰ বুকুৰ বাটেৰে খোজ লৈছিল। মই কিং কৰ্তব্য বিমূঢ় হৈ চাই ৰৈছিলোঁ। বিষাদ আৰু আত্মবিশ্বাসৰ চোলা পিন্ধা শব্দবোৰ দুহাত মেলি পোহৰাই দিছিলোঁ বুকুৰ বাট, বিচাৰি পাওক বুলি হেৰুৱা শান্তি এচাকি তাত। নহ'লেনো এই বন্ধুত্বৰ কি কামৰ? নহ'লেনো এই বন্ধুত্ব কি কামৰ? সুখে দুখে এপল লগ দিব নোৱাৰা? যন্ত্ৰবৎ সময়ৰ এখন্তেক সময় দিব নোৱাৰা? কি কামৰ এই পুৰাতন এনাজৰীৰ? একো নজনাকৈয়ে, একো নুবুজাকৈয়ে অপৰাণ হ'ল এই সময়। গধূলি উৰুৱাই ৰঙচুৱা হৈ স্মৃতিৰ পাখৰুৱা মণি। অসীমত যেন হেৰাল সীমা জীৱনৰ লৰালি। অসীমত যেন হেৰাল সীমা জীৱনৰ লৰালি। কবি কণ্ঠ জুলি বৰুৱা। ধন্যবাদ।